হয়, সমাগত বাৰিষা আৰু বাৰিষাৰ পাক মুহূৰ্তত এটা পথৰ দুৰৱস্থা আমি ND24 দৰ্শকসকলক আমি পোনপটীয়াভাৱে দেখুৱাবলৈ লৈছো। আৰু মই বৰ্তমান উপস্থিত আছো দেৰগাঁও সমষ্টিৰ দেৰগাঁও পঞ্চায়তৰ এটা পথৰ ওপৰত আছো, আৰু পথৰ এটা জৰাজীৰ্ণ ৰূপ পোন প্ৰথমে মোৰ সহযোগীক দেখুৱাবলৈ অনুৰোধ জনাইছো। আৰু ND24 দৰ্শকসকলক পোন প্ৰথমে আমি পথটোৰ দুৰৱস্থা দেখুৱাবলৈ লৈছো। এই পথটো প্ৰায় বছৰ বছৰ দিন ধৰি এনেকৈ বোকা পানীৰে জৰ্জৰিত এইসকল লোকক জীয়াটো ভোগাই আহিছে। আৰু বিশেষকৈ ক'ব লাগিব প্ৰতিদিনে সকলো লোক এই পথেদি অহা যোৱা কৰে, কিন্তু বৰ্তমান সময়ত এই পথটো কিন্তু বিধায়কগৰাকীৰ অমনোযোগিতা আৰু হেমাহিৰ কাৰণে আজিলৈকে কিন্তু পথটো মেৰামতি হৈ নুঠিল। আৰু বিশেষকৈ প্ৰায় 6 কিলোমিটাৰ পথ দৈৰ্ঘ্যৰ এই পথটো এনেকৈ দুৰৱস্থাৰ সন্মুখীন হৈ আছে। পথচাৰী প্ৰতিদিনে শিক্ষাৰ্থী আৰু ৰুগীয়া লোকসকল অহা যোৱা কৰে, বিভিন্ন প্ৰান্তৰ পৰা লোকসকল এই পথেদি অহা যোৱা কৰে, কিন্তু বৰ্তমান সময়ত কিন্তু আজি তাৰিখলৈকে এই পথটো মেৰামতি নহ'ল। পঞ্চায়তৰ প্ৰতিনিধিসকলে গুৰুত্ব নিদিলে, বিধায়কগৰাকীয়ে গুৰুত্ব নিদিলে, স্থানীয় লোকসকল খবৰ উদ্যোগন ঘটিছে। আৰু বিশেষকৈ তেওঁলোকে এই সমস্যাৰ সমাধান বিচাৰি বিধায়কগৰাকী বা পঞ্চায়তক বাৰম্বাৰ অনুৰোধ কৰিছিল। বাৰম্বাৰ অনুৰোধ কৰাৰ পিছতো কিন্তু কোনো ধৰণৰ গুৰুত্ব আৰোপ নকৰা তেওঁলোকে আক্ষেপ প্ৰদান কৰিছে। আৰু বিশেষকৈ এটা কথা ক'ব লাগিব, পথটো বছৰ বছৰ দিন পৰি আহিছে, এনেকৈ এটা মূল পথ বুলি ক'ব লাগিব। প্ৰায় খঙীয়া পথৰ পৰা আৰম্ভ কৰি 4 লেনযুক্ত পথলৈ সংযোজিত এই পথটো প্ৰায় 6 কিলোমিটাৰ দীৰ্ঘৰ এই পথ এনেকৈ কিন্তু বোকা পানীৰে হাৰাশাস্তি হৈ আহিছে। সমাগত বাৰিষাৰ সময়ছোৱাত কেনে দুৰ্যোগ হ'ব সেইটো অনুমান কৰিব পাৰি। স্থানীয় লোকসকল আছে, কিছু কথা জানিম। বিশেষকৈ ফেটাগাঁৱৰ মূল পথ এনে দুৰৱস্থা কি ক'ব এই মুহূৰ্তত? এতিয়া 3খন চৰকাৰ গ'ল, কংগ্ৰেছ গ'ল, AJP গ'ল, এতিয়া BJP চৰকাৰ, কিন্তু অৰ্ধপৰিমিত আমাৰ এই অঞ্চলটোৰ কোনো ৰাস্তা পদূলি সুবিধা নহ'ল। চব বোকা ৰাস্তা, কোনোদিনে মানে ভাল ভাল ৰাস্তা তাত মানে আমি দেখা নাপালোঁ। গতিকে ৰাস্তাখিনি আমাৰ বিশেষকৈ লাগে ৰাস্তাটো। ৰাস্তা যদি অহা যোৱা কৰাৰ অসুবিধা হয়, গতিকে আমাৰ MLA বা ৱাৰ্ড মেম্বাৰ এইখিনি কথাখিনি চকু দিব লাগে। কিন্তু ৰাস্তা বনাইছে, যেনিখিনি মাটিটো ওপৰ দিছে, বোকা হৈ গৈছে ৰাস্তা, এতিয়া মানুহ যাব নোৱাৰা হ'ল। আৰু BJP চৰকাৰৰ দিনত আমি ৰাস্তা ভাল হ'ব বুলি ভাবিছোঁ, কিন্তু অৰ্ধপৰিমিত BJP ফালৰ পৰাও কোনো সুবিধা হোৱা নাই। স্থানীয় বিধায়কগৰাকীক কি ক'ব এই মুহূৰ্তত? স্থানীয় বিধায়ক মানে মাননীয় ভৱেন ভৰালী দেৱক আমি মানে বহুকে মানে অনুৰোধ কৰিছিলোঁ ৰাস্তাটোৰ সম্পৰ্কত, কিন্তু অৰ্ধপৰিমিতে তেখেত আজিলৈকে আমাৰ মাজত কোনোদিনে উপস্থিত নহ'ল। যিটো কাৰণে লোকসকল আহিছে, পঞ্চায়তৰ লোকসকলৰ সভাপতি মাজে সময়ে আহে, বাকী ৱাৰ্ড মেম্বাৰজন থাকে, আৰু ৱাৰ্ড মেম্বাৰ, সভাপতি আৰু BDO এখেতসকলে কি কৰে আৰু তেখেতসকলৰ এখন নিজৰ বোৰ্ড আছে, সেই বোৰ্ডৰ মতে কাম কৰি থাকে, আমাৰ কথা নুশুনে। কি ক'ব এই মুহূৰ্তত? বিশেষকৈ পথটোৰ এনে দুৰৱস্থা এই মুহূৰ্তত কি ক'ব? আপোনালোক যিহেতু এই অঞ্চলৰ লোক আৰু আপোনালোকে অহা যোৱা কৰে, ছাত্ৰ ছাত্ৰীসকল অহা যোৱা কৰে, ৰুগীয়া লোকসকল এই পথেদি অহা যোৱা কৰে, স্থানীয় বিধায়কক কি আহ্বান জনাব এই মুহূৰ্তত? ৰাস্তাটো আমাৰ বেয়া, গোটেই বোকা খান্দিলে মাটিসোপা দিলে আৰু অভিযোগ দিয়া হৈছে, দি থাকোতে থাকোতে ৰাস্তা এনেকুৱা বিলাই হৈছে। এনেকৈ দেখিবলৈ পোৱা গৈছে এই পথৰ দুৰৱস্থা ফেটাগাঁৱৰ এইটো মূল পথ বুলি ক'ব লাগিব। একাঠো বোকা হয় বিশেষকৈ বাৰিষাৰ প্ৰাক মুহূৰ্তত এনে দুৰৱস্থা। আৰু বাৰিষা যেতিয়া হ'ব, বাৰিষাৰ সময়ছোৱাত কেনে দুৰ্যোগৰ সন্মুখীন হ'ব সেইটো অনুমান কৰিব পাৰি। মোৰ সহযোগীক অকণমান পৰিৱেশটো, ৰাস্তাৰ যিটো পৰিৱেশ, সেই পৰিৱেশটো দেখাবলৈ অনুৰোধ জনাইছোঁ। একাঠো পানী হয়, একাঠো বোকা পানী হয় এই পথছোৱাত। আৰু বিশেষকৈ প্ৰতিবাৰ বাৰিষাৰ প্ৰাক মুহূৰ্তত স্থানীয় লোকসকলে আবেদন কৰে, বিধায়কগৰাকীক আবেদন কৰে, স্থানীয় যিসকল পঞ্চায়ত প্ৰতিনিধি তেওঁলোকক আবেদন কৰে পথটো মেৰামতি কৰিব লাগে, কিন্তু কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই। স্থানীয় যুৱক আছে, কি ক'বা এই মুহূৰ্তত? কি ক'বা? হয়, আমাৰ দেৰগাঁও সমষ্টি অন্তৰ্গত দেৰগাঁও গাঁও পঞ্চায়তৰ 8নং ৱাৰ্ডৰ এই ফেটাগাঁও পানী যোগান আঁচনিৰ সন্মুখৰ যিটো পথ, সেই পথটোৱে বছৰ বছৰ ধৰি ৰাইজক মানে জীয়াটো ভোগাইছে। আৰু ইয়াৰ এই ৰাস্তাটোৱেদি প্ৰতিদিনে প্ৰায় ছাত্ৰ ছাত্ৰীকে আদি কৰি চৰকাৰী কৰ্মচাৰীও এই ৰাস্তাটোৱেদি অহা যোৱা কৰিব লগা হয়, আৰু সকলোৱে ৰাস্তাটোৰ যি দুৰৱস্থা, সেই দুৰৱস্থাই মানে দুৰ্ভোগ ভোগাইছে। আৰু অসম চৰকাৰৰ পথ নিৰ্মাণকে আদি কৰি এনেধৰণৰ ব্যৱস্থা আছিলে, আৰু ব্যাগম আজি বিভাগসমূহ থকাৰ পিছতো এই দুৰ্ভাগ্যৰ কথা যে আজি মানে ৰাইজে বিভিন্ন সময়ত নিজেই শিল
ইটা বালি আদি দি পেলাই এই পথটো নির্মাণ কৰিব লগা হৈছে। আৰু বিভিন্ন পৰ্যায়ত কি হৈছে, ৰাইজে নিজেই মেৰামতি কৰি লোৱা পথটোৰ ওপৰত জব কাৰ্ডৰ কামৰ নামত মানে শিল বালিৰ ওপৰত আভুৱা ভাৰিছে, নিশ্চিতভাৱে আভুৱা ভাৰিছে এনেকুৱা অভিযোগ দেখিবলৈ পোৱা গৈছে। পঞ্চায়তৰ যিসমূহ কাম দেখিবলৈ পোৱা গৈছে, পঞ্চায়তৰ কামৰ নামত আভুৱা ভৰা দেখিবলৈ পোৱা গৈছে, তেওঁলোকে অভিযোগ ব্যক্ত কৰিছে। বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলে বিধায়কগৰাকীক অকমান্য অপদাৰ্থ বুলি স্থানীয় লাগে ৰাইজে কৈছে। এই মুহূৰ্তত বিধায়কগৰাকীক কি কবা? কি আচলতে তেওঁ এন্দুৰক সেন্দুৰ পিন্ধোৱাৰ দৰে কাম কৰিছে, উল্টাই দিলেও দা পাল্টাই দিলেও কাচি। তেওঁক ইমান আবেদন নিবেদন কৰাৰ পাছতো আমাৰ ৰাইজ গৈ তেওঁক আবেদন কৰে, আমাৰ ৰাইজৰ লগত তেওঁ কৈ থাকে এখন গাঁৱৰ লগত মোৰ ভাত ঘৰ, এটা মোটা অংকৰ ভোট ভৱেন্দ্ৰনাথ ভৰালীলে আমাৰ এই গাঁওখনৰ পৰা যায়, এখন বৃহৎ অঞ্চল এই অঞ্চলটো, শিক্ষাৰ্থী শিক্ষাৰ্থীৰে ভৰপূৰ এখন গাঁও, কি নাই আমাৰ গাঁৱত, তথাপি ৰাস্তাৰ কাৰণে আমাৰ ৰাইজে যুঁজি থাকিবলগীয়া হৈছে জব কাৰ্ডৰ নামত। সেয়ে আপোনালোকে দেখিছে এন্দুৰক সেন্দুৰ পিন্ধোৱাৰ নিচিনাকে সেইখিনিত সেয়া ব্লক লগালে, ব্লকৰ কিনাৰত কি দিয়ে, ছাইড বাম দিয়ে, তেওঁলোকে ড্ৰেইন দি থৈ দিছে, তাৰ পৰা সেইখন 100 মিটাৰ ৰাস্তা কৰিলে, কৰাৰ পাছত এইখন বোকা আপুনি যাব নোৱাৰে। ইমানখিনি ৰাস্তা, ইমানখিনি ৰাইজ থকাৰ পাছতো এই অঞ্চলত কিমান ঘৰ মানুহ আছে, শিক্ষাৰ্থী আছে, তেওঁলোক অহা যোৱা কৰিবৰ কাৰণে ৰাস্তাটো নিৰ্মাণ কৰি দিবলৈ আমি অনুনয় বিনয় কৰাৰ পিছতো ভৱেন্দ্ৰনাথ ভৰালীয়ে কিন্তু কোনো ধৰণৰ গুৰুত্ব দিয়া নাই। তেওঁ আচলতে কেচে লোৱা বুলি আমি ক'ব লাগিব। তেওঁ ভৱিষ্যতে কি পদক্ষেপ লোৱা হ'ব ৰাইজে? আমি তেওঁক এটা কথাই ক'ব বিচাৰিছো, ভোটৰ আগত তেওঁ দেখা দিয়ে, তাৰপিছত তেওঁ সোমাই থাকে। আমি এটা কথাই কৈছো, আমি ভোট বৰ্জন কৰিম, এয়াই আমাৰ শেষ কথা। হয়, দেখিবলৈ পোৱা গৈছে ৰাইজ কিন্তু ক্ষোভত ভাগি পৰিছে, ৰাইজে প্ৰতিবাদমুখৰ হোৱা দেখিবলৈ পোৱা গৈছে। বিশেষকৈ এটা কথা তেওঁলোকে স্পষ্টভাৱে জনাইছে, অনাগত সময়ত যিহেতু ইয়াত ভোট দিয়া হ'ব আৰু ভোটৰ ক্ষেত্ৰত স্থানীয় লোকসকলে কিন্তু ভোট বৰ্জনৰ কিন্তু সিদ্ধান্ত গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।